বিধায়ক মৃণাল শইকীয়ার উপর খং উঠিছে অসমৰ মানুহৰ। অসমখনক যিসকলে এক বুলি ভাবে, উজনি নামনি ধাৰণা এটা আহিলেই যেনে ধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়াক যিবিলাক মানুহে বেয়া পায়, সেইবিলাক মানুহে মৃণাল শইকীয়াক বেয়া পাইছে আৰু প্ৰতিক্ৰিয়াও হৈছে। কাৰণ মৃণাল শইকীয়াই উজনি নামনিৰ প্ৰসংগক লৈ বৰ বেয়াকৈ মত দিছে আৰু সেই মতৰ বিৰুদ্ধে ক্ষোভ উঠিছে দল আৰু সংগঠনৰ। কোন মৃণাল শইকীয়া? খুমটাইৰ বিধায়ক মৃণাল শইকীয়া। ইতিমধ্যে তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। ৰ'ব, সমগ্ৰ ঘটনাটো সম্পূৰ্ণকৈ আপোনালোকে জানিব লাগিব। আমি এজাহাৰ, প্ৰতিক্ৰিয়া সকলো আপোনালোকক জনাম। খুমটাইৰ এগৰাকী বিধায়ক ইতিমধ্যে খুমটাই নোহোৱা হৈছে, আপোনালোকে জানে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত খুমটাই নোহোৱা হৈছে। মৃণাল শইকীয়াই বিজেপিৰ বিৰুদ্ধে, বিজেপিৰ বিধায়ক হৈ বিজেপিৰ বিৰুদ্ধে বিষদগাৰ প্ৰকাশ কৰিছে। এয়া তেওঁলোকৰ দলীয় কথা। কাৰোবাৰ বিষদগাৰ থাকিব পাৰে, কাৰোবাক অভিযোগ কৰিব পাৰে। বিশেষকৈ নলবাৰীৰ পৰা এগৰাকী বিধায়কে গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাবলৈ যোৱা অথবা কাজিৰঙালৈ প্ৰচাৰ চলাবলৈ যোৱা বিষয়টোক কেন্দ্ৰ কৰি বেছি খঙাল হৈছে খুমটাইৰ বিধায়ক মৃণাল শইকীয়া। আৰু খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই সাংঘাতিকভাৱে খঙাল হৈ তেওঁ কি মন্তব্য দিছে, যে আমি উজনিৰ মানুহে নামনিক খুৱাই আছোঁ। উজনিত চাহ আছে, উজনিত পেট্ৰল আছে, উজনিৰ উৎপাদনেহে নামনিক জীয়াই ৰাখিছে, সেইকাৰণে উজনিৰ মানুহৰ স্বাভিমান আছে। এয়া হৈছে মৃণাল শইকীয়া। তেওঁ এগৰাকী বিধায়ক মৃণাল শইকীয়া সাংঘাতিক স্পষ্টবাদী বোলে। তেওঁ বোলে সাংঘাতিক প্ৰকৃতিপ্ৰেমী। এইগৰাকী বিধায়কে নিমিষতে ফটা মুখেদি কৈ পেলালে উজনি নামনি, উজনিৰ মানুহে জীয়াই ৰাখিছে নামনিক, নামনিৰ কাম নাই। কি কথা কয় এই বিধায়কে? এগৰাকী বিধায়কে কেনেকুৱা কথা ক'ব লাগে সেই ন্যূনতম জ্ঞান নাই। আৰু তেওঁ এটা দলৰ পুৰণা কৰ্মী হেনো। নিজৰ দলৰ মাজত তোমাৰ কাজিয়া লাগিছে, লাগি থাকা, কিন্তু তুমি উজনি আৰু নামনিক কিয় টানিছা? মৃণাল শইকীয়াই বোধ কৰো নাজানে বহু উজনিৰ মানুহে নামনিলৈ বৈবাহিক সূত্ৰেও আহিছে, বহু উজনিৰ মানুহে নামনিত খুব সুন্দৰভাৱে কাম কৰি আছে। বোধ কৰোঁ মৃণাল শইকীয়াই বুজি নাপায় বহু নামনিৰ মানুহে শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়াত বৰ সুন্দৰভাৱে কাম কৰি আছে। ঠাই বিশেষেহে, ঠাইৰ কাৰণে ভৌগোলিক স্থিতিতে উজনি আৰু নামনি। মানুহৰ মৰম, মানুহৰ স্নেহ, আন্তৰিকতাত উজনি নামনিৰ প্ৰসংগ নাহে। এই দাম্ভিকতা এজন ৰাজনৈতিক ব্যক্তিৰ, এই দাম্ভিকতা এজন বিধায়কৰ, এই ধৰণৰ অহংকাৰ নিশ্চিতভাৱে পতনৰ লক্ষণ। আজি যি ধৰণৰ পৰিস্থিতিত মৃণাল শইকীয়া পৰিছে, মৃণাল শইকীয়াই আত্মবিশ্লেষণ কৰি এতিয়ালৈকে ক্ষমা খুজিব লাগিছিল। নলবাৰী মোৰ যিমান আপোন, সেইধৰণে শিৱসাগৰো মোৰ ইমান আপোন। মৃণাল শইকীয়াই থকা ঠাই গোলাঘাট মোৰ যিমান প্ৰিয়, সমান্তৰালভাৱে মোৰ ৰঙিয়া প্ৰিয়। মই ভাল পাওঁ গোৱালপাৰাক, মই ভাল পাওঁ মঙলদৈক, মই ভাল পাওঁ ডিব্ৰুগড়ক, মই ভাল পাওঁ শিৱসাগৰক, মই ভাল পাওঁ মা আমি শদিয়ালৈ যামে, শদিয়াক আমি ভাল পাওঁ। এগৰাকী বিধায়কে মানসিক সন্তুলন হেৰুৱাই তেওঁ উজনি আৰু নামনিক সমালোচনা কৰে আৰু উজনিৰ হৈ তেওঁ নামনিক তল দেখুৱাবলৈ যত্ন কৰাটো অতি লজ্জাজনক কথা। নামনি সম্পৰ্কে তেওঁৰ হাতত একো তথ্য নাই। তেওঁ নাজানে যে নলবাৰী হৈছে বৌদ্ধিক উৎকৰ্ষ সাধনৰ অনুষ্ঠান। তেওঁ নাজানে যে পাঠশালা হৈছে অসমৰ নাট্য জগতৰ শিপা ধৰি থকা এটা অঞ্চল। তেওঁ নাজানে যে বৰপেটা হৈছে আমাৰ সত্ৰ সংস্কৃতিৰ এক অন্যতম উৎস, যেনেকৈ মাজুলী আমাৰ বাবে অহংকাৰ। সেয়েহে এই বিধায়কগৰাকীৰ মন্তব্যক সকলে চোকা সমালোচনা কৰা উচিত।
নিজৰ সমষ্টি হেৰুৱাৰ পিছত নিজৰ সমষ্টিত আন এগৰাকী কংগ্ৰেছৰ পৰা নতুনকৈ অহা তাহানিৰ বিধায়িকা প্ৰৱেশ কৰাৰ পিছত গোটেই দলটোত বিপদ আহিছে। সেই দলটোত সেই সমষ্টিত হাহাকাৰ পৰিস্থিতি হৈছে। মৃণাল শইকীয়া আজি তাৰিখত কলৈ যাব? দেৰগাঁও যাব নোৱাৰে, গোলাঘাট তেওঁৰ জাগা নাই, বোকাহাটত তেওঁৰ জাগা নাই। তাৰ ওপৰত আন এগৰাকী যি প্ৰাক্তন বিধায়িকা আছিল কংগ্ৰেছৰ, সকলোৱে জানে নাম, বিস্মিতা গগৈক আনি সুমুৱাই দিলে। মূল কাজিয়াখন কি বিজেপিৰ ভিতৰ চৰাত? মূল কাজিয়াখন কি বিস্মিতা গগৈ বনাম মৃণাল শইকীয়া, মৃণাল শইকীয়া বনাম বিস্মিতা গগৈ? আপুনি সেই কাজিয়াখনক ৰাজনৈতিকভাৱে সমাধান কৰক, আপোনাৰ দলৰ কথা। কিন্তু আপুনি শিৱসাগৰকো গালি নাপাৰিব, আপুনি কোনো কাৰণত তুচ্ছ জ্ঞান নকৰিব নলবাৰীকো। আপোনাৰ কোনো নৈতিক অধিকাৰ নাই আপুনি বৰপেটাক তুচ্ছ জ্ঞান কৰিবলৈ। আপোনাৰ কোনো নৈতিক অধিকাৰ নাই গোলাঘাট নামৰ চহৰখন তেজপুৰতকৈ বেছি ভাল বুলি ক'বলৈ। কোনোৱে আপোনাক এই অধিকাৰ দিয়া নাই। আৰু ইয়াৰ বিৰুদ্ধে মৃণাল শইকীয়াক অতি তীব্ৰভাৱে কঠোৰভাৱে সমালোচনা কৰিব লাগে। আৰু সেইবাবেইতো এজাহাৰ দাখিল হৈছে। বিলাসীপাৰা থানা আৰু অভয়পুৰী থানাত এজাহাৰ ইতিমধ্যে দাখিল হৈছে। আক্ৰাছু, নাথযোগী ছাত্ৰ সন্থা, গৰীয়া মৰিয়া পৰিষদে ইতিমধ্যে গোচৰ দিছে। অভয়পুৰীত শ্ৰীমন্ত শংকৰদেৱ যুৱ মঞ্চৰ গোচৰ ৰুজু হৈছে। উজনি অসমৰ তেল কয়লা চাহপাতেৰে চলে নামনি অসম বুলি তেওঁ মন্তব্য দিছিল। এই মন্তব্য দিছিল মৃণাল শইকীয়াই। মৃণাল শইকীয়াই নিজৰ ঘৰুৱা তেওঁ ৰাজনৈতিক দলত নিজৰ স্থিৰতা ৰাখিব পৰা নাই। তেওঁ চকুৰ সন্মুখত তেওঁৰ খুমটাইত আন এগৰাকী বিধায়িকাক প্ৰৱেশ কৰি অহা বিধানসভাত তেওঁলৈ শংকা নমাই আনিছে, তেওঁৰ সমষ্টি নোহোৱা হৈছে। তাৰপিছত তেওঁ উজনি নামনিক গালি পাৰিবলৈ আহে। কোন নামনিৰ মানুহে মন্ত্ৰী হৈছে, কোন উজনিৰ মানুহ মন্ত্ৰী হৈছে, আমাৰ কাৰণে সেয়া ডাঙৰ কথা নহয়। আমাৰ কাৰণে ডাঙৰ কথা তিনিচুকীয়াৰ মানুহজনো নলবাৰীত ধুনীয়াকৈ কাম কৰি আছে, আৰু নলবাৰীৰ মানুহজনেও শদিয়া লখিমপুৰ সকলোতে ভাল কাম কৰি আছে মৃণাল শইকীয়াদেৱ। সেইবাবে মৃণাল শইকীয়াৰ গ্ৰেপ্তাৰৰ দাবী কৰা হৈছে, গোচৰ ৰুজু কৰিছে দল সংগঠনে। আনকি কোৱা হৈছে গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰো দিয়া হৈছে। সাংঘাতিক অহংকাৰী মনোভাৱত থাকে মৃণাল শইকীয়া। আজি এই কথা কোৱাৰ পিছত আত্মবিশ্লেষণ কৰি তেওঁ ৰাজহুৱাকৈ ক্ষমা বিচাৰিব লাগিছিল। এই ক্ষমাই মৃণাল শইকীয়াৰ ব্যক্তিত্বৰ মুকলি প্ৰকাশ কৰিলেহেঁতেন। কিন্তু সেয়া মৃণাল শইকীয়া আজিলৈকে নকৰিলে, যাৰ কাৰণে গোচৰ হ'ল, যাৰ কাৰণে দল সংগঠনে আন্দোলনৰ হুংকাৰ দিছে। আৰু কি কৈছে মৃণাল শইকীয়াদেৱ, আপুনিও শুনক। যোৱা 5 তাৰিখে খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াই উজনি অসম নামনি অসমক লৈ যি মন্তব্য কৰিলে তাত আমি অতিকে দুখ পাইছোঁ। এনেকুৱা ধৰণৰ বিধায়ক এজন হৈ এনেকুৱা ধৰণৰ মন্তব্য সঁচাকৈ গৰিহণাৰ যোগ্য। আমি অভিভক্ত গোৱালপাৰা আক্ৰাছুৰ তৰফৰ পৰা ইয়াত বহুত ধিক্কাৰ জনাইছোঁ। কাৰণ এইখন চিলাৰায় দেশ, চিলাৰায় ঠাই, এইখন মহাৰাজ নৰনাৰায়ণৰ ঠাই। আমাৰ ইয়াতে আমাৰ নামনি অসমত কি নাই? নামনি অসমত সবেই আছে। গতিকে এই বিধায়কজনে যে উজনি অসমৰ মানুহে নামনি অসমৰ মানুহক চলাই আছে বুলি কৈ যি মন্তব্য দিছে তাত একচুৱেলি ইয়াতে আমাৰ নৰনাৰায়ণক আমাক সেয়ে প্ৰতিপন্ন কৰা হৈছে, চিলাৰাক সেয়ে প্ৰতিপন্ন কৰা হৈছে। খুমটাই বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া, আপুনি যেনেধৰণে আমাৰ নামনি অসমক মন্তব্য প্ৰদান কৰিছে, ভিখাৰী বুলি কৈছে, আৰু উজনি অসমে নামনি অসমক চলাই থকা বুলি কৈছে, যাৰ কাৰণে আমাৰ নামনি অসমৰ এইটো কোনো ধৰণে গ্ৰহণযোগ্য হিচাপে নলয়, গ্ৰহণ নকৰে, আৰু যাৰ কাৰণে আজি বঙাইগাঁও জিলাৰ শ্ৰীমন্ত শংকৰদেৱ যুৱ মঞ্চৰ পৰা মই সাধাৰণ সম্পাদক হিচাপে আজি আপোনাৰ ওচৰত এখন এজাহাৰ দাখিল কৰিব আহিছোঁ অভয়পুৰীত।